গুড আফটাৰনুন শুনিলে গুড মৰ্ণিং হৈ আছে, 12 বাজিলে গুড মৰ্ণিং, গুড আফটাৰনুনে হ'ব, অকণমান দেৰি অকণমান টাইম আছে। সকলোকে স্বাগতম জনাই আজি লাইভটো আৰম্ভ কৰিছোঁ। আপোনালোকে যদি নটিফিকেশ্যন পাইছে তেন্তে লাইভত জইন হৈ যাব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মিলালী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন হৈছে কটকী পুখুৰী ইণ্ডিয়ান অইলৰ অপজিটত। যিসকল যোৰহাটৰ পৰা চাই আছে আপোনালোকে দোকানলৈ আহিও চাই ল'ব পাৰিব। আপোনালোকে যি নটিফিকেশ্যন পাইছে, অৰ্পিতা ৰাজখোৱা গুড মৰ্ণিং, এইযোৰ হৈছে পিয়'ৰ টছত, পিয়'ৰ টছ এম্ব্ৰইডাৰী। ৮,৮০০ টকা ফ্ৰেণ্ডছ শ্বেয়াৰ কৰি দিছোঁ, বা থেংক ইউ, বহুত বহুত ধন্যবাদ শ্বেয়াৰ কৰাৰ কাৰণে। এইযোৰ হৈছে পিয়'ৰ টছত, ৮,৮০০ টকা এম্ব্ৰইডাৰী, খুব ধুনীয়া পিয়'ৰ টছত এম্ব্ৰইডাৰী, ৮,৮০০ টকা। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব, আৰু যদি যদি আমাৰ লাইভ চাই ভাল পায় তেন্তে লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। আমাৰ হোৱাটছএপ নাম্বাৰ হৈছে 700270769977। এইযোৰ হৈছে কটন কেঁচাপাত, এইযোৰ হৈছে কটন কেঁচাপাতৰ, 3,100, 3,100 টকা কটন কেঁচাপাত, 3,100 টকা মানে ব্লাউজটো কটনত হ'ব, 3,100, 3,100 টকা। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নাম্বাৰ হৈছে 700270769977। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মিনালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন আছে কটকী পুখুৰী ইণ্ডিয়ান অইলৰ অপজিটত, ফাৰ্ষ্ট ফ্ল'ৰত আছে। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। এইযোৰ হৈছে কটন কেঁচাপাতৰ, থ্ৰী থাউজেণ্ড ওৱান হাণ্ড্ৰেড, ব্লাউজটো কটনত হ'ব, 3,100, 3,100, যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ মই হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। কি হ'ল অ' সেইখন টাইলছটো, এইযোৰ হৈছে কটন চিল্কৰ খুব ধুনীয়া হোৱাইটত চেল বৰ্ডাৰ, 2,200 টকা কটন চিল্ক হোৱাইটত, 2,200 টকা। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব, 2,200 টকা। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ মই হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে লাইভটো শ্বেয়াৰ কৰি দিব। এইযোৰ হৈছে পিঅ' এৰী, 8,500, পিঅ' এৰী 8,500, কম কমকৈ কপাৰ গুণা দিয়া আছে, 8,500। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব, 8,500 টকা। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈও নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা। এইযোৰ হৈছে কটন চিল্ক, এইযোৰ হৈছে কটন চিল্কত,
1350 1350 টাকা কটন সিল যদি পছন্দ আছে স্ক্রিনশট লব 1350 মোখা দখন মাই দিয়া বড় মাত ভয় আছে গাই মাত লাগাই আছে দখন মাই দি 1350 1350 টাকা যদি পছন্দ আছে স্ক্রিনশট লৈ হোৱাটছএপ যোগাযোগ কৰিব না পাহে এযোৰ হৈছে কটন চিল্কত 1350 1350 যদি পছন্দ আছে স্ক্রিনশট লব 1350 যদি পছন্দ আছে স্ক্রিনশট লৈ হোৱাটছএপ যোগাযোগ কৰিব না পাহিব এযোৰ হৈছে নুনি কটন ৰেডি টু ৱেৰ 2400 নুনি কটন ৰেডি টু ৱেৰ 2400 ৰেডি টু ৱেৰ যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব 2400 মোক উমালি দিওঁ অ' ধূপ দিয়া নাই নহয় উমালি দিওঁ এযোৰ হৈছে কটন চিল্কত এযোৰ হৈছে কটন চিল্কত 1850 টকা 1850 যদি পছন্দ হৈছে স্ক্ৰীনশ্বট ল'ব 1850 1850 যদি পছন্দ হৈছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট আমাৰ দোকানখন হৈছে কুটুকী পুখুৰী ইণ্টাৰনেলৰ অপজিটত এযোৰ হৈছে নুনি কটন এযোৰ হৈছে নুনি কটন এযোৰ হৈছে নুনি কটন 2400 এযোৰ হৈছে নুনি কটন 2400 যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব 2400 যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব এযোৰ হৈছে নুনি কটন 2400 যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব 2400 আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা বাইদেউ আজি দোকান আছে আছে দোকান খোলা আছে এযোৰ হৈছে পিঅ' এৰি 8500 পিঅ' এৰি 8500 টকা পিঅ' এৰি যদি পছন্দ হৈছে স্ক্ৰীনশ্বট ল'ব এযোৰ হৈছে নুনি কটন 2400 ৰেডি টু ৱেৰ পাব সকলো কাপোৰ ৰেডি টু ৱেৰ পাব 2400 আপোনাৰ লাইভ চাই আছে থেংক ইউ 2400 2400 টকা ৰেডি টু ৱেৰ পাব যদি পছন্দ হৈছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা হা অঁ দি থৈ আহা এযোৰ হৈছে কটন মিনি 2400 যদি পছন্দ আছে এই ব্লাউজ পিচৰ পটিটো দেখাই দিবা হা পটিটো দেখাই দিবা অঁ এটা এটা আছে পটিয়াৰ ব্লাউজ পিচ 2400 যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব আৰু যদি লাইভ চাই ভাল পাইছে লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব 2400 আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট আমাৰ দোকানখন হৈছে কটকী পুখুৰী ইণ্টাৰনেলৰ অপজিটত ফাৰ্ষ্ট ফ্ল'ৰ যিসকল যোৰহাটৰ পৰা চাই আছে আপোনালোক দোকানলৈ আহিও চাই ল'ব পাৰিব আজি ছানডে হ'লে আমাৰ দোকান খোলা আছে এযোৰ হৈছে পিঅ' এৰি 8500 যদি পছন্দ হৈছে স্ক্ৰীনশ্বট ল'ব 8500 যদি পছন্দ হৈছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব
এইখিনি পেলাই যাবা তলতে, তলতে পেলাই যাবা। এইযোৰ হৈছে নুনি কটন, এইযোৰ নুনি কটন নে কটন কি কটন কেঁচাপাটো, কটন কেঁচাপাটো এযোৰ নুনি কটন মিক্সাৰ আছে, এইযোৰ হৈছে কটন কেঁচাপাটো 3900 3900 টকা কটন কেঁচাপাত, 3900 টকা যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব, 3900 টকা কটন কেঁচাপাতত। এইটো হৈছে কুৰ্তি, এইটো হৈছে কুৰ্তি দাঙি দাঙি দিয়া, এনেকৈ দাঙি দিয়া সোঁতৰ আৰু তলে দিয়া তেনেকৈ আৰু। এইকেইটা হৈছে কুৰ্তি 1700 টকা, ট্ৰেডিশ্যনেল কুৰ্তি 1700 টকা যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। এইটো হৈছে টচৰ টচৰ শ্বাৰ্ট, পিয়ৰ টচৰ শ্বাৰ্ট, থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড 3200 টকা যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। এইটো হৈছে টচৰ এটা শ্বাৰ্ট 3200 টকা যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব, টচৰ শ্বাৰ্ট 3200 টকা যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। এইযোৰ হৈছে পিয়ৰ পাট গোল্ড কালাৰত, পিয়ৰ পাটত, পিয়ৰ পাট য়েল্ল' কালাৰত, য়েল্ল' কালাৰত আছে পিয়ৰ পাটত 3200 যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। এইযোৰ হৈছে হোৱাইটত, পিয়ৰ পাট হোৱাইটত উইথ লেব টেষ্ট 9000 যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। এইযোৰ হৈছে পিয়ৰ টচত, এইযোৰ হৈছে পিয়ৰ টচত, এইযোৰ হৈছে পিয়ৰ টচত, মেখেলা মাছ লাখ আছে ন, ৰেডি টু ৱেৰ ৰেডি টু ৱেৰ হৈ আছে যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। এইযোৰ হৈছে পিয়ৰ মুগা, থাৰ্টি ফ'ৰ থাউজেণ্ড যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব, 34000। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, আমাৰ দোকানখন হৈছে কটকী বিপিন দালৰ অপজিটত আছে নি, হয় না, কেইজন কিবা কেইটা কৰিলে 10 মিনিট কিমান দিন হৈছে, ৰাখা দি দেখালো, দেখুৱাকেইটা নহয় নহয় তলতো দেখাই দিয়া, সেইটো ওপৰতো দেখালো। এইযোৰ হৈছে কটন নুনি 2400 যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব, 2400 যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। 2400 এইযোৰ হৈছে কটন নুনি 2400 2400 যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব, 2400
যদি কোশ্চন আছে স্পেনচিয়েলৰ হাতত যোগাযোগ কৰিবলৈ নাপাহৰিব 2400। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মিনালী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন হৈছে কটকী বিষয় ইণ্টাৰনেলৰ বজিটত, ফাৰ্ষ্ট ফ্ল'ৰত আছে। যিসকল যোৰহাটৰ পৰা চাই আছে আপোনাৰ দোকানলৈ আহি চাই ল'ব পাৰিব। আৰু আপোনালোকে আমাৰ মিনালী ফেশ্বন পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, তেওঁলোকে মানে লাইভ ভিডিঅ'বিলাক চাই থাকিব পাৰিব। যোৰ হৈছে কটন মণি 2400, ৰেডি টু ৱেৰ হৈ আছে 2400 2400 2400। যদি পচন্দ আছে স্ক্ৰীন শ্বটলৈ হাত চাপ যোগাযোগ কৰিবলৈ নাপাহৰিব। 2400 হ'ব। নিশ্চয় কটন মণি ফাইটত 2400 2400। যদি কোশ্চন আছে স্ক্ৰীনশ্বট ল'ব 2400 2400। যদি কোশ্চন আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব 2400। যোৰ হৈছে কটন ননী 2400 2400। যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব 2400। যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিব নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা 2400 হ'ব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা। আমাৰ দোকানখন আছে কটকী বুকিং ইণ্টাৰনেলৰ অপজিটত, ফাৰ্ষ্ট ফ্ল'ৰত আছে। আপোনালোকে আমাৰ ইউটিউব চেনেলটো ভিডিঅ'সমূহ চাব পাৰিব। মিনালিনী ফেশ্বন পইণ্ট চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। কটন মণি 2400 2400। যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব 2400 যোৰ হৈছে কটন মণি 2400 2400। যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব 2400 2400। যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব 2400। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা। আমাৰ দোকানখন আছে কটকী ইণ্টাৰনেল অপজিটত, যোৰ হৈছে কটন মণি 2400 2400। যদি কচন আছে স্ক্ৰীনশ্বট ল'ব, পাৰিকেইটা দেখা দিম। যদি কচন আছে স্ক্ৰীনশ্বট ল'ব 2400। যদি কচন আছে স্ক্ৰীনশ্বট ল'ব 2400। কটন চিল্কত গেৰৰ ডিজাইন, গেৰ সেইটো গেৰটো ডিজাইন, গেৰটো দেখাই দিয়ে 1750, 1750 টকা। যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব, প্ৰতিকেইটা লট চা হ'ব 1750 টকা। যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব হ'ব। এটা পিয়ৰ মুগা, এযোৰ হৈছে কটন মণি 2400 2400। যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মিনালী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন হৈছে কটকী পুখুৰী ইণ্টাৰনেলৰ অপজিটত, ফাৰ্ষ্ট ফ্ল'ৰত আছে 2400। আৰু যদি লাইভ চাই ভাল পাইছে লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। যোৰ হৈছে কটন মণি 2400 2400। যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব, প্ৰতিকেইটা দেখাই দিয়ে প্ৰতিকেইটা। যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব, হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব 2400। আৰু আপোনালোকে আমাৰ মিনালী ফেশ্বন পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব।
যদি আপোনালোকে ভিডিঅ'সমূহ চাই থাকিব পাৰিব ইউটিউবত 2400 হ'ব। ৰাখিছিলা নেকি এযোৰ হৈছে নুনি কটন 2400 2400, যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব 2400, যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব 2400, যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব 2400। এযোৰ হৈছে কটন কেঁচাপাত 3900 3900 3900 3900 কটন কেঁচাপাত 3900 টকা, যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। এযোৰ হৈছে কটন চিল্কত 1850 টকা, কটন চিল্ক 1850 টকা, যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব 1850 টকা। এই পিংজন আছে এনে তলত লৈ যাওঁ, হাতে চোৱা যাওঁ, অঁ সেইটো প্ৰিয় মুগা 6000। এযোৰ হৈছে ৰেশমীয় আছাম পাটত 10200, খুব ধুনীয়া 10200 টকা, ৰেশমীয়ান আছাম পাটত 10200 ৰেডি টুৱে পাব 10200 টকা, যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মিনালী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন হৈছে কটকী পুখুৰী ইণ্টাৰনেল অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত। যিসকল যোৰহাটৰ পৰা চাই আছে আমাৰ দোকানলৈ আহি চাই ল'ব পাৰে। হ'ব, এযোৰ হৈছে কটন কেঁচাপাতত 3100 টকা, ব্লাউজ পিচ কটনত হ'ব 3100, যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নম্বৰ আছে 7002706997। মাতটো শুনে নাই, এডাল লাগিছে নে নালাগিছে এইটো তলতে দে। এযোৰ হৈছে কটন কেঁচাত, এইটো মাতটো আহিছে নাই এতিয়া ক'বচোন। এযোৰ হৈছে কটন কেঁচাপাতত 3100, ব্লাউজ পিচ কটনত হ'ব 3100 3100, ব্লাউজ পিচ কটনত, যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। এযোৰ হৈছে কটন চিল্কত 1350 1350, কটন চিল্ক 1350, যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, পকা কটন মন্দি দুয়োটা চাদৰৰ পিছ এটা লাগিছিল হ'ব নেকি, ছেটত আছে বাইদেউ এই উকা কটনত, চিংগুল চাদৰ কেনে ছেটটো আছে। এযোৰ হৈছে কটন চিল্কত 1350 1350 টকা, যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। আজি লাইভ চাই ভাল পাইছে লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন হৈছে কটকী পুখুৰী মৃণালিনী অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত আছে। এযোৰ হৈছে কটন চিল্কত গাড়ী দিয়া 1750 টকা, 1750 1750, যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব 1750। গুড মৰ্ণিং কবিতা বাইদেউ, অলপ আহিছে এযোৰ হৈছে কটন নুনি
যোৰ হৈছে কটন ননী 2400, কটন ননী 2400 যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। যোৰ হৈছে কটন ননী প্ৰস্তুত পাৰিম, কিন্তু পিঅ' মুগাটো 2400 2400 যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। 2400 এযোৰ হৈছে কটন ননী 2400 2400 যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। ৰেডিটোৱে আমাৰ সকলো কাপোৰ ৰেডিটোৱে পাব 2400 যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমি লাইভ আহি আছিলোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন হৈছে কটকী বিশু ইণ্টাৰনেলৰ অপজিটত, ফাৰ্ষ্ট ফ্ল'ৰত আছে। আপোনালোকে আমাৰ মৃণালিনী ফেশ্বন পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব পাৰে। ইউটিউবতো আমাৰ ভিডিঅ'সমূহ চাব পাৰিব। আজিলৈ আমাৰ লাইভ ইমানতে সামৰিছোঁ। বাই, টেক কেয়াৰ।